বিবাহ বিচ্ছেদ হৈছে তোমাক কোনে ক'লে বিবাহ বিচ্ছেদ হোৱা মোৰ তিনি বছৰ হৈছে হয়নে গতিকে তোমাক কোনে ক'লে সেইটো কথা নমস্কাৰ বন্ধু বান্ধৱীসকল কি খবৰ আশা কৰো সকলোৰে ভাল আৰু ময়ো ভালে আছো আজি ভিডিঅ' বুলি নহয় আৰু অকণমান আপোনালোকৰ লগত দুআষাৰ কথা পাতিবলৈ আহিছো পাকঘৰৰ পৰা দেই আজি পাকঘৰৰ পৰা ভিডিঅ'টো আৰম্ভ কৰিছোঁ এতিয়া বনাই আছো মানে ভাত ছাগলী মাংস বনাই আছোঁ আৰু এতিয়া মই আপোনালোকক প্ৰথম প্ৰথমতে ক'বলৈ ওলাইছোঁ মানে প্ৰথম কথাটো ক'বলৈ ওলাইছোঁ মোৰ ব্যক্তিগত জীৱনক লৈ বহুতে কিছুমান কথা কৈ আছে আপোনালোকক কৈছোৱেই আৰু আজি সেই তাৰ কেইটামান কথা মানে উত্তৰ মই দিবলৈ ওলাইছোঁ প্ৰথম প্ৰশ্নটো মোক কৰিছে প্ৰথম মোক তেওঁলোকে কৈছে যে মই কিমান বছৰ হ'ল মিষ্টাৰৰ পৰা বিবাহ বিচ্ছেদ হোৱা দেই মিষ্টাৰৰ লগত মোৰ বিবাহ বিচ্ছেদ হৈছে কিমান বছৰ হৈছে সেইটো ক সেইটো কৈছে আৰু কৈছে বহুত কিবা কিবি গতিকে মই এতিয়া তাৰ কাৰণে এতিয়া আপোনালোকক দুআষাৰ কথা ক'বলৈ ওলাইছোঁ দেই মোৰ মিষ্টাৰ লগত মই আপোনালোকক প্ৰথম প্ৰথম যেতিয়া মই ভিডিঅ' বনাইছিলোঁ কৈছিলোঁ যে তেওঁ একদম কেমেৰা আগত ওলাবলৈ বেয়া পায় আৰু সেইকাৰণে মই তেনেকৈ নোলিয়াওঁ যেতিয়া তেওঁ নিজে ইচ্ছা কৰে ওলাবলৈ তেতিয়াহে উলিয়াওঁ মই আপোনালোকক কৈছোঁ দেই আৰু যেতিয়া মই ভিডিঅ' নবনাওঁ বা তেওঁ মোক মই কৈছোঁ মোক বহুত ছাপৰ্ট কৰে ভিডিঅ' যদি নবনাওঁ তেওঁ কয় আজি কিয় ভিডিঅ' বনোৱা নাই বনোৱা বনোৱা এনেকৈ আৰু ঘৰত থাকিলেও মোক তেওঁ ভিডিঅ' বনাবলৈ মোক উৎসাহ কৰে মানে ভিডিঅ' বনাবলৈ মোক জোৰ কৰে কিবা এটা বনোৱা এনেকৈ কয় এইটোৱে নহয় যে পইচাৰ কাৰণেহে মোক ভিডিঅ' বনাবলৈ কয় সেইটো একদম মিছা কথা আৰু দ্বিতীয় কথাটো হৈছে তেওঁ যেতিয়া নিজে ওলাম বুলি ক'ব কেতিয়াবা তেতিয়া মই ভালকৈ উলিয়ালে ভাল পাওঁ কিন্তু মাজতে দুবাৰমান উলিয়ালোঁ এতিয়া মানে একেবাৰে বেয়া পায় তুমিয়ে কৰাচোন তুমিয়ে কৰাচোন কেতিয়াবা মই ওলাম তেনেকুৱা কথা কিন্তু এতিয়া যোনসকলে মোক সেই কমেণ্টসমূহ কৰি আছে যে মোৰ মিষ্টাৰৰ লগত বিবাহ বিচ্ছেদ হোৱা কিমান বছৰ হৈছে আপোনাৰ লগত মিষ্টাৰ কিমান নাথাকেই আপুনি ঘৰত অকলে থাকে আপোনাৰ ল'ৰা ছোৱালীকেইটা আপোনাক এৰি দিছে আপুনি ঘৰত অকলে অকলে থাকে ভাইটিৰ লগত থাকে গতিকে মই কৈছোঁ মোৰ ঘৰত কোন থাকে কোন নাথাকে সেই কথাটো অগ্নিনাথ বাবাৰ মন্দিৰৰ ওপৰত যে আপোনালোকে মই ভিডিঅ' বনোৱাৰ পাছত এই কথাসমূহ মোক উত্থাপন কৰিছে আপোনালোকে কি জানে মোৰ কথা মই এতিয়া আপোনালোকক কৈছো আপোনালোকে কি জানে মোৰ কথা মই কৈ থাকোঁ যে মোৰ লগত শাহু আৰু ভাইটি আৰু ভাই বোৱাৰী মানে মোৰ আমাৰ ডিগুৰ দেউতা ডিগুৰ মানে দেউতাক মাক ডিকুৰ মাকো ভিডিঅত ওলাবলৈ লাজ কৰে কেতিয়াবা মানে জিকুৰ যেতিয়া বাৰ্থডে' পাতিছিলোঁ তেতিয়া ওলায় আৰু ডিকুৰ মাকক মই দেখাইছোঁ বাৰু দুই তিনিটামানৰ ভিডিঅ'ত তেনেকৈ দেখা পাইছে বাৰু মোৰ মিষ্টাৰকো দেখাইছোঁ কিন্তু এইটোৱে নহয় যে মোৰ মিষ্টাৰ ভিডিঅ'ত নোলোৱাৰ কাৰণে মোক মোৰ লগত বিবাহ বিচ্ছেদ হৈছে মই যোনটো কথা সেইটো মই ভাবিবই নোৱাৰোঁ আৰু মোৰ ল'ৰা ছোৱালীকেইটা মোৰ লগত বোলে মোৰ পৰা আঁতৰি পেলাই গুচি গ'ল সেইটো একদম একদম মানে সেইটো কি বুলি ক'ম আৰু সেই কথাটো আমি ভাবিবই নোৱাৰোঁ প্ৰত্যেকটো সময়তে কাকু মাইনাহঁতে মোক খবৰ লৈ থাকে তেহেঁতৰ কামৰ সূত্ৰে সিহঁত বেলেগত অহা যোৱা কৰি থাকে আৰু এইটো কথাই নহয় যে মিষ্টাৰ ভিডিঅত নোলালে বুলিয়েই মোৰ লগত বিবাহ বিচ্ছেদ হৈ গৈছে মই অকলে অকলে থাকোঁ সেইটো কথা নহয় এওঁ পাঁচদিনমানৰ কাৰণে গৈছিলে মই এতিয়া আপোনালোকক কৈছোঁ পাঁচদিনৰ কাৰণে ডাউনটাউনত যিহেতুকে আমাৰ এওঁলোকৰ কিবা এটা তাত ট্ৰেইনিং চলিছিলে তাত গৈছিলে গুৱাহাটীত আৰু কালি ৰাতি আহি পেলাই পালেহি আৰু এওঁ ভিডিঅ' নব ভিডিঅ'ত নোলিয়া নোলায় সেইটো কথা নহয় যে ভিডিঅ'ত নোলোৱাৰ কাৰণে কাৰণটো হ'ল মোৰ লগত বিবাহ বিচ্ছেদ হৈছে এই একদম মানে অনেক অনেক কথা গতিকে চাওক মোৰ ঘৰখনৰ লগত মই সুন্দৰকে আছো আপোনালোকে তাত টেনচন লবলগীয়া কি আছে মই যেতিয়া অগ্নিনাশ বাবাৰ ওপৰত ভিডিঅ' বনাইছিলো তাৰপিছত প্ৰথমৰ ভিডিঅ'টোত তেনেকৈ নাই তিনি নম্বৰ চাৰি নম্বৰ ভিডিঅ'ত মানে মোৰ ভিডিঅ'বিলাক লৈ লৈ বেলেগে মানে এইবিলাক কথা উত্থাপন কৰি আছে আৰু মোক কমেণ্টৰ যোগেদি কৈছে গতিকে মই একদম ভালকৈ কৈ দিছোঁ মোৰ মিষ্টাৰ লগত কোনো বিবাহ বিচ্ছেদ হোৱা নাই আৰু নহয়ো সেইটো আমি ভাবিবই নোৱাৰোঁ যিটো নেকি তোমালোকেহে সেইবিলাক কথা কৈ থাকা আৰু যোনে কোনে কয় এইবিলাক কথা আপোনালোকে শুনক যোনবিলাকৰ নিজৰ ঘৰখনেই ঠিক কৰি ৰাখিব নোৱাৰে নিজৰ শাহুৰ শহুৰ দেও ননদ জা জোৱালীৰ লগত যেতিয়া মিল নাথাকে তেখেতসকলে বেলেগক আঙুলিটো এনেকৈ বেছিকৈ টুৱাই থাকে কিন্তু মই কথা দিছোঁ মই একদম বুকু ফিদাই কৈছোঁ মোৰ সকলোৰে লগতে মকামিলা আছে মোৰ সকলোৰে লগত মকামিলা আছে মোৰ শাহু মা সদায় বহি থাকে সদায় আমি একেলগে চাহ খাওঁ মোৰ দিকুৰ দেউতাক দীকুৰ মাক ডিকুটো দেহাটো মোৰ লগতেই থাকে মিষ্টাৰ মোৰ লগতেই থাকে ল'ৰা ছোৱালীকেইটা মোৰ লগতেই থাকে এতিয়া কামৰ কাৰণেহে তেনেহে তেনেকৈ তেনেকৈ থাকে গতিকে ইমান আপোনালোকে মোৰ ভিতৰৰ ফুলে খুচৰিবলৈ কি আছে আৰু মোৰ জেগাততো মই ঠিকেই আছো নে প্ৰথমতে নিজৰ সংসাৰকেইখনৰ কথা চিন্তা কৰা যোনকেইজনে কৈ আছে তেখেতসকলক কৈছোঁ নিজৰ মই নামৰ সৈতে কৈ দিম আপোনালোকক কিন্তু এতিয়া মই অকণমান আন প্ৰস্তুত হৈ আছোঁ কাৰণ আমাৰ বেংকৰ ষ্টাফৰ দুজন আলহী আহিছে আহিব মানে এতিয়া ভাত খাবলৈ সেইকাৰণে মই এতিয়া ছাগলী মাংস বনাই আছোঁ তেখেতসকল আহিবৰ কাৰণে মানে এতিয়া মই নামসমূহ পঢ়ি পঢ়ি নকওঁ দেৰি হৈ যাবগৈ কাৰণ সেই কথাবিলাক মানে ক'লে মনটো একদম মানে মই ভাবিছোঁ মোৰ জেগাত মই এনেকুৱা আছোঁ মই যিটো কথা ভবা নাই সেইবিলাক কথা তেওঁলোকে কেনেকৈ ভাবিছে আৰু কি কয় ঘৰৰ ওচৰৰ ঘৰৰ ওচৰৰ কোনো ঘৰৰ ওচৰৰ নহয় ঘৰৰ ওচৰৰ হ'লেও যোনকেইজন ঘৰৰ ওচৰৰ মানুহে কৈছে তেখেতসকলক ঘৰখনেই মানে একেবাৰে জহি খহি মানে মানে একদম বৰবাদ হৈ গৈছেগৈ মানে আৰু দেই সেইবিলাকেহে এইবিলাক কথা ক'ব পাৰে জহি খহি গোটেই একদম মানে ঘৰখন মানে আটোম টোকাৰিকৈ ৰাখিব পৰা নাই কিন্তু মই আটোম টোকাৰিকৈ ৰাখিছোঁ মোৰ ঘৰ মন্দিৰ নিচিনাকৈ ৰাখিছোঁ এইটোৱেই নহয় যে একদম মই অগ্নিনাথ বাবা মন্দিৰৰ বিষয়ে মই যিটো সঁচা কথা কৈছোঁ মোৰ মনত সঁচা কথা আপোনালোকৰ মনত হয়তো মিছা কথা হ'ব পাৰে মই সঁচা কথাখিনি উত্থাপন কৰাৰ পাছত মোৰ ওপৰত মানে মোৰ চিধা আঙুলিয়াই যে ঘিউ নুলিয়াই তেৰা আঙুলি দি ঘিউ উলিয়াবলৈ বিচাৰিছে গতিকে যিসকলে মোক তেৰা আঙুলি দি ঘিউ উলিয়াব বিচাৰিছে ঘিউ উঠাব বিচাৰিছে তেখেতসকলকো মই তেৰা আঙুলি দিয়ে উত্তৰটো দিছোঁ গতিকে চাই ল'ব নিজৰ ঘৰখন ঠিক কৰা শাহু শহুৰ লগত শহুৰ শাহুৰ লগত ধুনীয়াকৈ মকা মিলাই থকা নে নন্দৰ লগত নন্দায়েকৰ লগত মকা মিলাই থকা মোৰ ননত যা জাহ জলিৰ লগত মোক কিমান মিল ননদে প্ৰত্যেকটো মুহূৰ্ততে ভিডিঅ' চাই পেলাই মোক ফোন কৰি থাকে গতিকে কিয় ইমান জ্বলিছা কাৰণ মই এটা কথাই কৈছোঁ যোনসকলে মোক এইবিলাক কমেণ্ট কৰিছে তেখেতসকলে জ্বলে মোৰ সুখটো দেখি মই ঘৰখনক যেনেকৈ ৰাখিছোঁ সেইটো দেখি পেলাই জ্বলি পকি এইবিলাক কমেণ্ট কৰে গতিকে একাষৰীয়া কৰিলোঁ সেইখিনিকে আপোনালোকৰ ওচৰত ক'লোঁ কাইলৈ থামাকা ভিডিঅ' আহি আছে আপোনালোকৰ মাজলৈ আজি এনেকেই থলোঁ বেয়া নাপাব দেই আলহী অহাৰ কাৰণে এতিয়া মই অকণমান নিজকে ঠিকো ভালকৈ অকণমান কাপোৰ কানি পিন্ধি লওঁ পাবহি এতিয়া আলহী আৰু সেয়েহে ভাতৰো অকলে অকলে যোগাৰ কৰিছোঁ এয়া চাওক ভাত বনাই আছোঁ বাৰু এতিয়া ভাতৰো যোগাৰ কৰি আছোঁ গতিকে মই বেছি দীঘলীয়া নকৰোঁ এইখিনিকে মোৰ মনৰ কথা আপোনালোকক প্ৰকাশ কৰিলোঁ গতিকে কাইলৈ নতুন এটা ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ ৰাখিছোঁ বাই বাই শুভৰাত্ৰি